Hello everyone, আজি মই চিকেন বনাম আপোনালোকে ভিডিওটো শেষলৈ চাই থাকক চিকেন বনাবৰ বাবে আলু লৈছো পিয়াজ লৈছো নহৰু লৈছো কেঁচা জলকীয়া লৈছো শুকান জলকীয়া আদা লৈছো তেজপাত জিৰা ধনিয়া গৰম মছলা লৈছো মিক্সাৰত গুড়ি কৰিম আদা লৈছো জলকীয়া মই তেজপাত দি দিলোঁ পিঁয়াজ দি দিলোঁ মই এতিয়া এইখিনি মই লৰাই দিছোঁ এইখিনি মই অকণমান ৰঙচুৱাকৈ ভাজি ল'ম এতিয়া মই আদা ৰচুন জলকীয়া পেষ্টখিনি দি দিছোঁ এইখিনি মই লৰাই লৈছোঁ এইখিনি ভাজ খোৱালৈকে ভাজি ল'ম এতিয়া মই চিকেনখিনি দি দিম এই আমি চিকেন দি দিছোঁ এইখিনি মই এতিয়া অকণ ভাজি লওঁ এতিয়া মাংসখিনি ভাজ খাই হৈছে এতিয়া মই সোৱাদ অনুযায়ী নিমখ দিম এয়া মই হালধি দিছোঁ এইখিনি মই এতিয়া লৰাই লওঁ এয়া মই ধনিয়া দিছোঁ তাৰপিছত মই জিৰা দিছোঁ এইখিনি মই এতিয়া লৰাই দিছোঁ ভালদৰে এইখিনি ফ্ৰাই হৈ গৈছে এতিয়া মই আলুখিনি দি দিম এতিয়া অকণ ভাজি লওঁ এয়া মই কহুমীয়া গৰম পানী দি দিছোঁ অকণমান লৰাই লৈছোঁ এতিয়া মাংসখিনি সিজিবলৈ দিম ঢাকনখন লগাই দিম এতিয়া মাংসখিনি সিজি আছে এতিয়া আলুখিনি সিজি গৈছে এতিয়া মই দুটামান আলু গলাই দিম আমাৰ চিকেনখিনি এতিয়া হৈ আছে এতিয়া মই ভাত বনাই দিছোঁ ইফালে এতিয়া আমাৰ চিকেনখিনি হৈ গ'ল চাওকচোন ইমান ধুনীয়া হৈছে এয়া কালাৰটো হোৱাৰ আগে আগে গৰম মছলাটো দি দিলোঁ এতিয়া আমি অকণমান লৰাই দিম চিকেনখিনি হৈ গ'ল এতিয়া এতিয়া গেছটো অফ কৰি দিম
যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব সাবস্ক্রাইব কৰিব বাই।